উপনির্বাচনৰ পূৰ্বে মৰিয়নীত দস্যু ৰত্নাকৰৰ মুক্তি লাভ। হৰে ৰাম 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 হৰে ৰাম ৰাম ৰাম। নিৰ্বাচনৰ পূৰ্বে দস্যু ৰত্নাকৰক মুক্তি দিব এইবাৰ ৰূপজ্যোতি কৰ্মীয়ে। উপনির্বাচনৰ পূৰ্বে বিজেপিৰ তিনিদিনী আধাৰশিলা স্থাপন কাৰ্যসূচী। তিনিদিনত স্থাপন হ'ব 34টা পথৰ আধাৰশিলা। ৰাজ্যত বলিছে উপনির্বাচনৰ বতাহ। সৰ্বানন্দ সোণোৱালৰ কেবিনেট মন্ত্ৰিত্ব লাভ আৰু একাংশ বিধায়কৰ বিজেপি গমনৰ পাছতেই বিধানসভা নিৰ্বাচনৰ কেইটামান মাহৰ ভিতৰতে প্ৰয়োজন হ'ল আন এটা উপনির্বাচন। আগন্তুক উপনির্বাচনত এইবাৰ ৰাজ্যবাসীৰ বিশেষ দৃষ্টি উজনিৰ দুটা বিশেষ সমষ্টিত, এটা মৰিয়নী আৰু আনটো থাওৰা বিধানসভা সমষ্টি। ৰূপজ্যোতি কুৰ্মীৰ মৰিয়নী আৰু সুশান বৰগোহাঁইৰ থাওৰা সমষ্টিত উপনির্বাচনৰ সমান্তৰালভাৱে বলিছে এতিয়া উন্নয়নৰ বতাহ। মৰিয়নী আৰু থাওৰাৰ উপনির্বাচনৰ প্ৰতি লক্ষ্য ৰাখি বিজেপিয়ে পালন কৰিবলৈ ওলাইছে তিনিদিনীয়া আধাৰশিলা স্থাপন কাৰ্যসূচী। এই তিনিটা দিনত স্থাপন হ'ব সৰ্বমুঠ 34টা পথৰ আধাৰশিলা। উপনির্বাচনৰ প্ৰাক্ষণত আগন্তুক 12 আৰু 13 ছেপ্টেম্বৰত সৰ্বমুঠ 26টা পথৰ আধাৰশিলা স্থাপন কৰিবলৈ থাওৰালৈ যাব বিজেপিৰ মন্ত্ৰী সাংসদসকল। থাওৰাৰ বকতা বাহকৰৰ পৰা আহোমগাঁও পথকে আদি কৰি নেমুকুৰ খনাজান হৈ কাৱৈমাৰী বিল পথলৈ সৰ্বমুঠ 26টা পথৰ আধাৰশিলা স্থাপন কৰিবলৈ সমষ্টিটোলৈ যাব মন্ত্ৰী ৰণোজ পেগু, পীযুষ হাজৰিকা, সাংসদ তপন গগৈ, প্ৰধান বৰুৱাকে আদি কৰি বিজেপিৰ নেতা বিধায়ক। উল্লেখনীয় যে বিগত বিধানসভা নিৰ্বাচনৰ পূৰ্বে সমষ্টিটোৰ বিধায়ক আছিল বিজেপিৰ কুশল দুৱৰী। কিন্তু দুটা মাত্ৰ দিনতেই বিজেপিয়ে সমষ্টিটোৰ 26টা পথৰ আধাৰশিলা স্থাপন কৰিবলগা হোৱাৰ অৰ্থ কি? পূৰ্বৰ বিজেপি বিধায়কজনৰ দিনত উন্নয়নৰ মুখেই দেখা নাছিল থাওৰা সমষ্টিয়ে। আগন্তুক উপনির্বাচনৰ প্ৰতি লক্ষ্য ৰাখিয়েই বিজেপিয়ে দুটা দিনত 26টা পথৰ আধাৰশিলা স্থাপন কৰিবলৈ ওলা নাইনে? থাওৰাৰ দৰেই আন এটা আধাৰশিলা স্থাপনৰ কাৰ্যসূচী চলিব ৰূপজ্যোতি কুৰ্মীৰ মৰিয়নী সমষ্টিত। 12 আৰু 13 ছেপ্টেম্বৰত থাওৰাত আধাৰশিলা স্থাপন কাৰ্যসূচী সামৰি মন্ত্ৰী ৰণোজ পেগু, পীযুষ হাজৰিকা, সাংসদ তপন গগৈ আৰু কামাখ্যা প্ৰসাদ দাসাই 14 ছেপ্টেম্বৰত আধাৰশিলা স্থাপন কৰিবলৈ যাব মৰিয়নীলৈ। মৰিয়নীতো বিজেপিৰ মন্ত্ৰী সাংসদসকলে একেটা দিনতে আধাৰশিলা স্থাপন কৰিব 8টা পথৰ। আনফালে উপনির্বাচনৰ প্ৰাক্ষণত এইবাৰ বিশ্বকৰ্মা পূজাতো ভাওনা পাতিব ৰূপজ্যোতি কুৰ্মীয়ে। নির্বাচনত জিকিবলৈ ৰূপজ্যোতি কুৰ্মীয়ে সহায় ল'ব দস্যু ৰত্নাকৰৰ। আগন্তুক 17 ছেপ্টেম্বৰত মৰিয়নীৰ দেৱেৰাপৰা চাৰিআলিত দস্যু ৰত্নাকৰৰ মুক্তি লাভ নামৰ এখন ভাওনা আয়োজন কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে। দস্যু ৰত্নাকৰৰ মুক্তি লাভৰ অভিনয়তো থাকিব ৰূপজ্যোতি কুৰ্মী। এটা ফেচবুক পোষ্টযোগে ৰূপজ্যোতি কুৰ্মীয়ে দৰ্শকক আমন্ত্ৰণ জনাই লিখিছে, গুৰুজনাৰ ভাওনাৰ লগত সংগতি ৰাখি ইংৰাজীৰ অহা 17 ছেপ্টেম্বৰ তাৰিখে অশেষ কষ্ট আৰু ত্যাগ স্বীকাৰ কৰি নকছাৰী মৰিয়নী মেজিক এপ সন্থাৰ উদ্যোগত শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা উপলক্ষে দেৱেৰাপৰা চাৰিআলিত দস্যু ৰত্নাকৰৰ মুক্তি লাভ নামেৰে এখন ভাওনাৰ আয়োজন কৰিছে। গুৰুজনাৰ ভাওনাৰ লগত সংগতি ৰাখি ইংৰাজীৰ অহা 17 ছেপ্টেম্বৰ তাৰিখে অশেষ কষ্ট আৰু ত্যাগ স্বীকাৰ কৰি নকছাৰী মৰিয়নী মেজিক এপে সন্থাৰ উদ্যোগত শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা উপলক্ষে দেৱেৰাপৰ চাৰিআলিত দস্যু ৰত্নাকৰৰ মুক্তি লাভ নামেৰে এখন ভাওনাৰ আয়োজন কৰিছে। আমাৰ পৰিয়ালৰ তৰফৰ পৰা এই ভাওনাখন দান কৰাৰ সৌভাগ্য লাভ কৰাৰ লগতে মই নিজেও এটি ভাও লোৱাৰ সুযোগ পাইছোঁ। এই ভাওনাখনলৈ আপোনালোক সকলোকে নিমন্ত্ৰণ জনালোঁ তথা এই ভাওনাখন সাফল্যমণ্ডিত কৰিবলৈ সকলোৰে সহায় সহযোগিতা শ্ৰদ্ধাৰে কামনা কৰিছোঁ। উপনির্বাচনৰ পূৰ্বে এতিয়া এনেদৰেই থাওৰা আৰু মৰিয়নীত বৰিছে উন্নয়ন আৰু সাংস্কৃতিক বতাহ। কোনোবাই যদি দুদিনত 26টা পথৰ আধাৰশিলা স্থাপন কৰি উন্নয়নৰ বতাহ বোৱাইছে, আন কোনোবাই ভাওনা দান আৰু অভিনয় কৰি সাংস্কৃতিক ভাৱবোধ প্ৰদৰ্শন কৰিছে। অৱশ্যে 26টা আধাৰশিলাই সুশান বৰগোহাঁই আৰু দস্যু ৰত্নাকৰে ৰূপজ্যোতি কুৰ্মীক কিদৰে সহায় কৰে সেয়া সময়ৰ অপেক্ষাত।